হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। তো মাঝে কথা বলে আছো ট্রেন্ডিং টপিক জিরো টপিকৰ পোষ্টবিলাক আপোনালোকে ফেচবুকত চাই আছে এতিয়া বৰ্তমান, যে কেয়াৰ ইমজিটো আছে, ঠিক আছে, কেয়াৰ ৰিয়েক্ট যিটো ইমজি আছে, এই ইমজিটো আপুনি কেনেকৈ ইনেবল কৰিব, এই ইমজিটো ইনেবল কৰাৰ কাৰণে কোনটো এপ্লিকেশ্যন ইউজ কৰিব, বা আপোনাৰ ডিভাইচত এইটো ছাপোৰ্ট কৰিব নে নাই, সকলো জনাম এই ভিডিঅ'টো। আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰিব, ঠিক আছে। তো বেছ বলত ভিডিঅ'টো আৰম্ভ কৰোঁ। তো মই ফাৰ্ষ্ট অফ অল এটা কথা কৈছোঁ যে এইটো কোনো ডিভাইচৰ কাৰণে ইনেবল কৰা নাই, এইটো এপ্লিকেশ্যনটো আপুনি ইয়াৰ কোনো এপ্লিকেশ্যন জৰুৰত নহ'ব, ঠিক আছে। আপুনি কোনো এপ্লিকেশ্যন ইনষ্টল কৰিব নালাগে। বহুতে এইটো মই চাই আছোঁ যে বহুতে কৈ আছে যে এপ্লিকেশ্যন ইনষ্টল কৰক, ইমজিটো আপুনি ইনেবল কৰিব পাৰিব। তো ফেছ মই ৰিকুৱেষ্ট কৰিছোঁ যে আপুনি কোনো বেকাৰ টাইম লছ নকৰিব, কোনো এপ্লিকেশ্যন ইনষ্টল নকৰিব, কিয়নো এইটো আপোনাৰ জাষ্ট মেছেঞ্জাৰ আৰু ফেচবুক এপ্লিকেশ্যন যিটো আছে, ঠিক আছে, মেছেঞ্জাৰ আৰু ফেচবুক এপ্লিকেশ্যনটো ইনেবল কৰা হৈছে। এইটো ফেচবুকৰ তৰফৰ দিয়া হৈছে, এইটো কোনো বাহিৰৰ কোনো থাৰ্ড পাৰ্টি এপ্লিকেশ্যন দ্বাৰা আপুনি ইনেবল কৰিব নোৱাৰে। তো ফেছ মই আপোনাক প্ৰুভ কৰি দেখাই দিছোঁ যে আপুনি এইটো কোনো বাহিৰা এপ্লিকেশ্যন দ্বাৰা এইটো ইনেবল কৰিব নোৱাৰিব। আৰু আপুনি একেলগে বোধে ভাবি আছে যে এইটো আপডেট দিলে বা মেছেঞ্জাৰ বা ফেচবুকটো আপডেট দিলে এইটো ইনেবল হ'ব পাৰে, ঠিক আছে। তো মই এইবিলাক গোটেইকেইটা আপডেট দিছোঁ, ঠিক আছে, মেছেঞ্জাৰ আপডেট দিছোঁ, আপোনাৰ ফেচবুক লাইটো আপডেট দিছোঁ, বা মেইন ফেচবুক যিটো এপ্লিকেশ্যন সেই এপ্লিকেশ্যনটো ইনষ্টল কৰি তাতে লগ ইন কৰিছোঁ। কিন্তু তথা এতিয়ালৈকে মই এতিয়ালৈকে মই ফেচবুক কেয়াৰ এপ্লিকেশ্যন এইটো পোৱা নাই, ডেটটো পোৱা নাই, ঠিক আছে। তো বেছি এইটো কাক কাক দি আছে মই সেইটো জনাম আপোনালোকে। তাৰপিছত মই এটা ভিডিঅ'টো চাব, ক্লিপটো মই আপোনাক দেখুৱাই আছোঁ। আৰু বহুতে এটা কথা কৈ আছে যে যিসকল মানুহ, ঠিক আছে, যিসকল ব্যক্তিয়ে ফেচবুকত বেছি টাইম স্পেণ্ড কৰে, বেছি ইউজ কৰে ফেচবুক, তেখেতসকলক এই ইমজিটো দিয়া হৈছে। এইটো মিছা কথা, কিয়নো মই বহুতৰ মোবাইল চেক কৰি চাইছোঁ যে কিছুমান 4-5 দিন বা এসপ্তাহৰ ভিতৰত ফেচবুকটো অ'পেন নকৰে, আৰু মই কিছুমান দেখা পাইছোঁ যে ডেইলি ৰিয়েক্ট, ঠিক আছে, ডেইলি ইউজ কৰে, কিন্তু তেখেতসকলে মিলা নাই। লগতে এইটো মেইন কথা এটা হৈছে যে এইটো আপোনাৰ বৰ্তমান ট্ৰায়েল ভাৰ্জনটো আছে, এইটো ফেচবুকৰ যিটো ইমজি, ঠিক আছে, এই ইমজিটো বৰ্তমান ট্ৰায়েল ভাৰ্জনত আছে, সকলোকে দিয়া হোৱা নাই, এইটো ট্ৰায়েল চলি আছে। যদি সকলো ঠিক ঠাক হয় তেতিয়া এসপ্তাহৰ ভিতৰত আপোনাৰ সকলোৱে এইটো পাই যাব। চ' বেছ আপোনালোকে বেকাৰ এনে টাইম লছ নকৰিব, এইটো চাৰ্চ কৰি যে কেনেকৈ ইনেবল কৰিব লাগে, কোনটো এপ্লিকেশ্যন ইউজ কৰিব লাগে, ঠিক আছে। আৰু এটা ৰিকুৱেষ্ট আপোনালোকে সকলোকে যে আপোনালোকে থাৰ্ড পাৰ্টি কোনো এপ্লিকেশ্যন ইনষ্টল নকৰিব, সেই এপ্লিকেশ্যন দ্বাৰা আপুনি মোবাইল হেক হ'ব পাৰে বা আপোনাৰ পাৰ্চনেল ডাটা লিক হ'ব পাৰে, ঠিক আছে। তো মেছ আজিলৈকে এইখিনি, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যোৱাৰ আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' চাবলৈ। তো বেছ মই